हेलो दोस्तों, मैं अभी एक ऐसे शख्स मिलने जा रहा हूँ जो कि उनका खुद का गैलरी है। तो अभी हम चलेंगे, देखते हैं उनसे मिलके कैसा लगता है। चलिए दोस्तों, उनसे मिलेंगे। कोई जाओ। मैं मूर्ति बनाया। हाँ, ये मूर्ति की मूर्ति মূর্তি বনাতে কিমান টাইম লাগে? বনাইছে আর শিব কোনটো আছিল? এইটো বনাই আছে। আচ্ছা আচ্ছা আচ্ছা, বাকি আছে। তাৰপিছত আপোনাৰ এইখিনি ঘৰতে থাকিব যিখিনি আছে। এইটো শিৱলিংগ নেকি? শিৱ মূৰ্তি। শিৱৰ মূৰ্তি। আচ্ছা আচ্ছা আচ্ছা, এইটো বনাই আছে মানে ন? আচ্ছা, এটা কৈ যাওক। এই মূৰ্তিটো নিজৰ মোৰ লগৰ। আচ্ছা আচ্ছা, আৰ্ট গেলাৰীত। ঘৰটো বনাইছে না? বা ধুনীয়া আছে দে। চিমেণ্টৰ নেকি? চিমেণ্টৰ। আচ্ছা আচ্ছা, এইটো ফটোত আপুনি কি বনাইছে? এইটো বনাইছো আপোনাৰ কাল্পনিক, কাল্পনিক ছবি বনাইছো। 2010ত বনোৱা। ছোৱালী ছবি চাই আছো। মডেল এইটো দৃশ্য দৃশ্য না। বৰষুণৰ দৃশ্য, যিটো পানী ৱাটাৰ ড্ৰপ। আচ্ছা আচ্ছা আচ্ছা, ভাল লাগে। এতিয়া কেতিয়া বনাইছিলে? 2015 খেলি আছে এজন চাইনিজ, এজন ভাল আৰ্টিষ্ট আঁকিছিল।
আৰু এখনি কাল্পনিক কাল্পনিক ফোমৰ ওপৰত নাইটো বনাইছে হয় অ কেনভাস আচ্ছা কেনভাস পেইন্টিং কালৰ আপোনাৰ একেলিক কালৰ আচ্ছা হেটো কালৰ এই আপোনাৰ এয়াও কাল্পনিকে অঁ আৰু অকণমান ফিনিচিং আছেগৈ তেতিয়াহে অৰ্থটো লাগ কম পূৰা হোৱা নাই পূৰা হোৱাগৈ নাই অঁ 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 বাকী আছেগৈ আচ্ছা পেইণ্টিংবোৰ ধুনীয়া হৈছে দেই এইটো আগৰ শুকা দিছো শুকা খোৱা আচ্ছা আচ্ছা শুকা এইটো বিষয়ে ময়ো নাজানো অকণমান দেখিছিলোঁ ফটোখন খালি আচ্ছা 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 ইমাজিনেশ্যনবোৰ ভাল ইমাজিনেশ্যন হে চিমেণ্টৰ আছিলে আচ্ছা আচ্ছা ক্লাছিকেল নৃত্যভূমিত আচ্ছা আচ্ছা নাচনি কৈ যাওক নমস্কাৰ মই প্ৰথমতে ইউটিউবাৰ আপোনাৰ ইণ্ডিয়ান ইউটিউবাৰলৈ মই ধন্যবাদ আপোনাৰ পৰিচয়টো মনোজ কুমাৰ বৰা মোৰ ঘৰ টিয়কত টিয়ক বাম গোৱালগাঁও গোটেই আপোনাৰ যিটো কাৰ্যকলাপ এইটোৰ পৰিচয় দিয়ক মই বৰ্তমান এতিয়া আৰ্টৰ লগত ব্যস্ত হৈ আছোঁ এটা ভানাছ আৰ্ট গেলাৰী নামে তাত নামাকৰণ কৰি মই নিজৰ হেৰিত এটা মানে এইটো কাম কৰি আছে নহয় এতিয়া কি কি কৰি আছে গোটেইখিনি কওক এতিয়া বৰ্তমান বৰ্তমান নহয় গোটেইখিনি কি কি কাম কৰিছে আপুনি এতিয়া আপোনাৰ মূৰ্তি পেইণ্টিঙৰ কাম যিটো কেনভাছ বুলি কয় কেনভাছ আপোনাৰ একেলিক কালাৰ একেলিক কালাৰ লগত আমাৰ জড়িত হৈ আছোঁ আচ্ছা আচ্ছা তো মানে আপুনি ঠিকে আছে তেতিয়াহ'লে আপোনাৰ লগত লগ কৰি ভালেই লাগিল বাৰু ধন্যবাদ তো উনসে মিলকে বহুত আচ্ছা লগা আর আশা কৰতা হওঁ কি আপ লোগো ভি ভিডিও বহুত আচ্ছা লগা হ'গা আর হালাকি ৱে এসামিজ ভাষা মে বোল ৰহে হ্যাঁ লেকিন উনকা জো কলাত্মক ক্ৰিয়া হে ও দেখনে কে লায়ক হে আশা কৰতা হওঁ কি মে आप लोग इस वीडियो को बहुत पसंद करेंगे और लाइक भी ज़रूर करेंगे और शेयर भी ज़रूर कीजिएगा धन्यवाद फिर मिलते हैं अगले वीडियो में बाय बाय